নমস্কাৰ, মই জুপিটাৰ আপোনালোকক 7S-ৰ প্ৰতিবেদনলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য প্ৰতিবেদনসমূহ হৈছে সমগ্ৰ দেশখনৰ লগতে তিনিচুকীয়াতো 7 সংখ্যক শিক্ষক দিৱস পালন। শ্ৰী শ্ৰী কৃষ্ণ জন্মাষ্টমী মহা উৎসৱৰ সামৰণি। এতিয়া বিতং প্ৰতিবেদন। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ 130 সংখ্যক জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি 7 সংখ্যক শিক্ষক দিৱসটি ভাৰতৰ অন্যান্য প্ৰান্তৰ লগতে তিনিচুকীয়াতো পালন। আজি এই বিশেষ দিনত সমূহ শিক্ষক সমাজৰ বাবে আন্তৰিক শ্ৰদ্ধা জনোৱা হয়। শিক্ষকসকলৰ ত্যাগ আৰু কষ্টৰ ফলতেই সমাজত প্ৰকৃত মানুহৰ সৃষ্টি হয়। মহান দাৰ্শনিক, শিক্ষক, সমাজ বিজ্ঞানী তথা ভাৰতৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মদিনটো শিক্ষক দিৱস হিচাপে পালন কৰে বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ লগতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে। শিক্ষক দিৱস কে ৰূপে পালন কিয়া যাতা হে ডাক্টৰ সৰ্বপল্লী কা ৰাধাকৃষ্ণ কা জন্ম 5 সিতম্বৰ 1888 মে তিৰুতাৰী নামক স্থান পে হোৱা থা। হম লোগ হৰ সাল জো হে প্ৰতিবৰ্ষ জো হে উৎসাহপূৰ্বক জো হে শিক্ষক দিৱস কে ৰূপে পালন কৰতে আ ৰহে হে। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ দেৱৰ জন্মদিন শিক্ষক দিৱস হিচাপে পালন কৰা হয়। আমি সকলোৱে এই দিনটোক গুৰুক পূজা কৰা বা গুৰুক শ্ৰদ্ধা কৰা, গুৰুক ভক্তি কৰা দিন হিচাপে পালন কৰোঁ। আমি আমাৰ গুৰুসকলক স্মৰণ কৰোঁ, তেনেদৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলেও আমাক গুৰু মানি তেওঁলোকে আমাক আজি যথেষ্ট শ্ৰদ্ধা ভক্তিৰে আদৰণি জনাইছে, এই অনুষ্ঠান পালন কৰিছে। গতিকে আমি তেওঁলোকৰ ওচৰত তেওঁলোকক ধন্যবাদ জনাইছোঁ। তিনিদিনীয়া কাৰ্যসূচী তিনিচুকীয়াত অনুষ্ঠিত হোৱা হয় কৃষ্ণ নাম সত্ৰ সংঘ শ্ৰী শ্ৰী কৃষ্ণ জন্মাষ্টমী উৎসৱৰ সফল সামৰণি। 2 ছেপ্টেম্বৰৰ পৰা 4 ছেপ্টেম্বৰলৈকে দুৰ্গাবাৰী পূজা মন্দিৰত অনুষ্ঠিত 4 ছেপ্টেম্বৰত মংগল আৰতি, নাম কীৰ্তন, ভাগৱত কথা আৰু নৃত্য আদিৰে সামৰণি পৰে। সামৰণি অনুষ্ঠানত অসংখ্য ভক্তপ্ৰাণৰ উপস্থিতি দেখা যায়। জন্মাষ্টমী উৎসৱ আমরা পালন করছি 15 বছর আগে থেকে, এখনো ক্রমান্বয়ে চলছে। কখনো এই মন্দিরে, কখনো সেই মন্দিরে, যখন যে মন্দিরে আমরা মানে সুবিধা পাই তখন আমরা সেখানে করি। আপনাদের বাইরে থেকে কে কে? আমাদের বাইরে থেকে 6 জন লোক এসেছে, তারা এখানে প্রচণ্ডভাবে সহযোগিতা করেছে। বাইরে কোথা কোথা থেকে এসেছে? বাইরে এসছে নাইজেরিয়া থেকে একজন এসছেন, কাজাখস্তান থেকে একজন এসছেন, রাশিয়া থেকে একজন এসছেন, তারপরে আমেরিকা থেকে একজন এসছেন। এইভাবে আমাদের আরও ইন্ডিয়ান মায়াপুর থেকে আরও 2 জন এসছেন, একজন প্রভু আমাদের ভগবানের প্রসাদ রান্না করার জন্য এসছেন এবং আরেকজন প্রভু প্রবচন প্রদান করার জন্য এসছেন। এবং এই 6 জনের সহযোগিতার মাধ্যমে আমরা, আমাদের মনে হয় আমরা
এই উদযাপনকে সার্থক করে তুলতে পেরেছি। সময় হৈছে এটা বাণিজ্যিক বিরতি। উভতি আহিলো পরবর্তী প্রতিবেদনলৈ। ১৩ ছেপ্টেম্বৰ সিদ্ধিদাতা গণেশ দেৱতাৰ পূজা। সমগ্র ভাৰতৰ লগতে তিনিচুকীয়াতো ধুমধামেৰে পালন কৰা হয় সিদ্ধিদাতা গণেশ দেৱতাৰ পূজা। প্ৰতি বছৰৰ দৰে এইবাৰ তিনিচুকীয়া বিভিন্ন স্থানৰ লগতে হিজুগুৰি ৰেলৱে কলনী 4 নং গেটত অন্তঃসংগমৰ দ্বাৰা 13 ছেপ্টেম্বৰ অনুষ্ঠিত কৰিব গণেশ দেৱতাৰ পূজা। প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে উদযাপন সমিতিয়ে। পিছলা 1973 সে পূজা কৰি ৰহে হে। হৰ চাল কা তৰা ইছ চাল ভি হম সবি হিজুগুৰি বাসীক স্বাগত আছে। হম অন্তঃসংগম কে তত্বন মে পূজা কৰি ৰহে হে আৰু সবি লোক ইছা হম আমন্ত্ৰণ কৰতে হে কি ইছ পূজা মে আকাৰ হামাৰে স্বাগত কৰে। প্রতিবেদন হওয়ার আগে আগে মুখ্য প্রতিবেদন সমূহ আকো এবার। সমগ্র দেশখনের লগতে তিনিচুকীয়াতো 7 সংখ্যক শিক্ষক দিবস পালন। শ্রী শ্রী কৃষ্ণ জন্মাষ্টমী মহা উৎসবর সামরণি। আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ প্ৰতিবেদন ইয়াতে সামৰিলোঁ। নমস্কাৰ।